জুনমণি ৰাভা এগৰাকী অসৎ পুলিচ অফিচাৰ আছিলে আমি তেওঁক এজনী ঘোষখোৰ ডকাইতিৰ কেছত অভিযুক্ত আৰক্ষী বিষয়া বুলি জানো নমস্কাৰ বন্ধু বান্ধৱীসকল তো শিখা শৰ্মাই এতিয়া যোনখিনি কথা ক'লে তো মৃত্যুৰ পাছত এনেকুৱা এখিনি কথা কোৱাটো ইমান যুক্তিসংগত বুলি ভাবে আপোনালোকে তো যি নেকি মানুহগৰাকী জোনমণি ৰাভা মৃত্যু হৈ গ'ল ঠিক আছে তো মৃত্যু হৈ গ'ল তো মৃত্যু হোৱা পাছতো ইমান বেয়াকৈ এনেকৈ কেনেকৈ ক'ব পাৰে তো মই ভাবি আচৰিত খাইছোঁ তো অলৰেডি মৃত্যু হৈ গ'ল ন মৃত্যু হোৱা পাছতো কেনেকৈ ক'ব পাৰে বাৰু শিখা শৰ্মা বাইদেউৱে তো মই শিখা শৰ্মা বাইদেউক বহুত সন্মান কৰোঁ আৰু মই বহুত ভালো পাওঁ তো ফেচবুকত যিবিলাক পোষ্ট দি থাকে ন মই ফেচবুক প্ৰত্যেকটো পোষ্টেই মই পঢ়োঁ গম পাইছেনে মই বহুত ভাল পাওঁ শিখা শৰ্মা বাইদেউক তো খালি এই যোনখিনি কথা ক'লে ন এই কথাখিনিয়ে মোৰ অন্তৰত বহুত আঘাত দিলে মানে বহুত মই দুখ পাইছোঁ অন্তৰ তো কেনেকৈ ক'ব পাৰে ন ইমান এজনী লেখিকা হয় শিখা শৰ্মা বাইদেউ তো আপুনি এগৰাকী লেখিকা তো আপুনি ইমান কথা জানে তো কেনেকৈ ক'ব পাৰে তো মানে আমি জানো দেই তো যি মানুহ মৰি যায় তো মৰি যোৱা মানে মানে যিটো মৰি যোৱা হৰটো ন এই হৰটোক মানে সন্মান কৰিব লাগে বুলি মই জানো ঠিক আছে তো সন্মান কৰিব লাগে তো আপুনি এতিয়া যোনখিনি কথা ক'লে বহুত দুখ লগা কথা তো অন্তত মৰি যোৱাৰ পাছত আত্মাটোতো অন্তত শান্তিত থাকিবলৈ দিয়ক অন্তত আত্মাটো শান্তিত থাকিব দিয়ক তো আপুনি এতিয়া যোনখিনি কথা ক'লে সাপ ওলাইছে এই সাপ এটা পটককৈ ওলাইছিলে তো হেৰি কি কয় মানে আপুনি এতিয়া যোনখিনি কথা ক'লে এজনী ডকাইত হয় এজনী ঘোষখোৰণী হয় এনেকৈ কিছুমান বহুত মন্তব্য দিছেতো আপুনি তো মোৰ বহুত বেয়া লাগিলে তো অন্তত মৰা পাছত এতিয়া জোনমণি ৰাভাৰ আত্মাটো শান্তিত থাকিব দিয়ক ঠিক আছে আত্মাটো শান্তিত থাকিব দিয়ক ইমানকৈ নকৰোঁ না বহুত মানে কষ্ট পাওঁ ইমানকৈ ক'লে মানে বহুত কষ্ট পাওঁ কাৰণ কেলৈ মানে এতিয়া আপুনি যোনখিনি কথা কৈ আছে তো এই কথাখিনি কেনেবাকৈ যদি জোনমণি ৰাভাৰ মাকৰ কাণত পৰে তো জোনমণি মাকৰ অৱস্থাটো কি হ'ব বাৰু তো এতিয়া জোনমণি ৰাভাক হেৰুৱা বেদনাটোতো আছেই লগতে যদি আপুনি এই কথাখিনি যদি কোৱা কথাখিনি শুনে তো আৰু আঘাত পাব নহয় ঠিক আছে তো আপোনাৰ মানে মই এইটো মই কিন্তু কথা চথা ক'ব নাজানো আকৌ দেই মই এইখিনিতে কৈ লৈছোঁ মানে মই ইমান কথা কোৱা অভ্যাস নাই মই কথা ক'ব নাজানো কিন্তু মই মানে যিটো দেখিলোঁ নহয় যিটো শুনিলোঁ নহয় তো শিখা শৰ্মা বাইদেউক মই বহুত মই বেয়া পালোঁ দেই মই একদম বহুত মই অন্তৰা কৈছোঁ মই একদম খোলা মানুহ দেই একদম খোলা কথা মানে যি ক'ম সঁচাসঁচিকৈ ক'ম মানে বহুত মই বেয়া পালোঁ দেই শিখা শৰ্মা বাইদেউ আপুনি এনেকৈ ক'ব নালাগিছিলে তো কাৰণ কেলা শিক্ষিত ন আমি শিক্ষিত মানুহ বুলি ক'লে মানে বহুত সন্মান কৰোঁ মানে বহুত সন্মান কৰোঁ ন এতিয়া আপোনাৰ ইমান শোভা নাপায় বুলি ভাবোঁ মই তো মই ক'ব বিচাৰোঁ মানে শিখা শৰ্মা বাইদেউ আপুনি মানে এইটো বিষয়ে কোৱাৰ কাৰণে আপুনি মানে মাপ খুজিব লাগে নেকি মোৰ মতে মানে ইমান কেনে ক'লে যি নেকি পুলিচ প্ৰশাসনেও মানে তদন্ত কৰি পিনে যেন এই মৃত্যুটো এই ঘটনাটো কি উলিয়াব পৰা নাই তো আপুনি কেনেকৈ কৰিব পাৰিলে যেন এইটো নিজে মৰিছেগৈ বা এইটো মানে এনেকুৱা তেনেকুৱা মানে যিখিনি মন্তব্য দিছে ন এই কেনেকৈ ক'ব পাৰিলে বাৰু তো বুজি নাপাওঁ দে তো মই কথাখিনি আগবঢ়ালোঁ তো যদি কিবাকিবি ভুল চুল হৈছে তুমি মাফ কৰি দিব দেই তো মোৰ মানে বহুত দুখ পালোঁ কাৰণে এইখিনি কথাখিনি ক'বলগীয়া আচলতে শিখা শৰ্মা বাইদেউ তো মই নকওঁ বুলি ভাবিছিলোঁ কিন্তু ক'বলৈ বাধ্য হৈ গ'লোঁ তো মই কথাখিনি ক'লোঁ বেয়া চেয়া নাপাব দেই মানে বহুত দুখ লাগি গ'ল তাৰমানে কাৰণ কেলৈ আমি মানে মানুহ এঘৰ যদি মৃত্যু হয় নহয় কোনোবা যিমান মানে শত্ৰুতা হ'লেও মানে সেই মানুহঘৰক মানে খবৰ খাতি লওঁগৈ মানে সমবেদনা জ্ঞাপন কৰোঁ তো আপুনি যোনখিনি কথা ক'লে নহয় বহুত দুখ লাগিলে দেই তো মই নকওঁ বুলি ভাবিছিলোঁ কিন্তু ক'বলৈ বাধ্যত হৈ গ'লোঁ ঠিক আছে তো বহুত বাধ্য হৈ গ'লোঁ ঠিক আছে হ'ব দিয়ক মই এইখিনিয়ে ক'লোঁ যদি কথাখিনি কওঁতে কিবা ভুলো হৈছে তেতিয়া মাফ কৰি দিব দেই মই মানে একেবাৰে অজলা মানে অকোৱা অজলা মানুহ একোৱে নাজানো কিন্তু ক'বলৈ মন যায় কিছুমান কথা তো ক'লেও জগ লাগে বুলিও ভয় লাগে কিন্তু পঢ়া শুনা পঢ়া শুনা একোৱে নাই একদম কি কয় পঢ়া শুনা নাই আকৌ মানে একেবাৰে অকোৱা কথা ক'ব নাজানো হ'লেও কিন্তু আপোনালোকৰ আগত কথাখিনি শ্বেয়াৰ কৰিলোঁ ঠিক আছে হ'ব দিয়ক আজিলৈ আহিছোঁ বাই বাই।